নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি। প্ৰত্যেকটা এক্সামত আমি ইণ্ডিয়ান পলিটিৰ পৰা 10ৰ পৰা 20টালৈকে কুৱেশ্যন আহি থকা দেখিবলৈ পাওঁ। গতিকে সেই কুৱেশ্যনকেইটা এটেম্প কৰিবলৈ হ'লে ইণ্ডিয়ান পলিটিৰ আমি এটা সম্যক জ্ঞান থকাটো খুব বেছি দৰকাৰ। গতিকে সেই পক্ষতে আমি ইণ্ডিয়ান পলিটিৰ এই চিৰিজটো আৰম্ভ কৰিছোঁ পইণ্ট ৱাইজ, যাতে আমি খুব সংক্ষেপে এক্সামৰ বাবে দৰকাৰী কথাখিনি জানিব পাৰোঁ। এক্সামত আমি সংবিধানৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন দেখিবলৈ পাওঁ। গতিকে সেই গোটেই প্ৰশ্নবিলাক আমি এই গোটেই চিৰিজটোতে কভাৰ কৰিম। গতিকে সেই ক্ৰমতেই আমি আজি আলোচনা কৰিম দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি। গতিকে ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক কি? এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক হ'ল ষ্টেট এখনে নিজৰ নাগৰিকসকলৰ ৱেলবিঙৰ কাৰণে সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক সকলো ধৰণৰ ক্ষেত্ৰতে উন্নয়ন কেনেধৰণে সাধন কৰিব, মানুহবিলাকৰ ভালৰ বাবে কেনেধৰণে কাম কৰিব লাগে, সেই তাৰে কিছুমান এই এডভাইজৰী বা কিছুমান ইয়াত এডভাইচ প্ৰদান কৰা হয় এই ডাইৰেক্টিভ প্ৰিন্সিপলৰ জৰিয়তে। গতিকে এই এডভাইচবিলাকৰ জৰিয়তে যদি ষ্টেট এখনে নিজৰ পলিচিবিলাক ফৰ্মুলেট কৰে, তেতিয়াহ'লে মানুহবিলাকৰ সৰ্বাংগীন বিকাশ সাধন কৰিব পৰা যায়। গতিকে এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাকক আমি তিনিটা ভাগত ভাগ কৰি পঢ়িম। ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ লগত জড়িত কৰি আমি পঢ়িম, বা গান্ধীয়ান প্ৰিন্সিপলৰ লগত জড়িত কৰি পঢ়িম। তাৰপাছত আকৌ আমি এটা লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপলৰ লগত যোগ কৰি পিনে এই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাকক ষ্টাডি কৰিম। গতিকে আমি তিনি ভাগত ভাগ কৰি পিনে ষ্টাডি কৰিম। তাৰ আগত আমি কিছু বেছিক কথা আমি চাই ল'ম। গতিকে ইয়াত দিয়া আছে দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰ এনুমাৰেটেড ইন পাৰ্ট 4 অফ দ্য কনষ্টিটিউশ্যন ফ্ৰম আৰ্টিকল 36 to 51। গতিকে ইয়াত আমি দুটা কুৱেশ্যন ইতিমধ্যেই পালোঁ। কিমানৰ পৰা কিমান নম্বৰ আৰ্টিকুলৰলৈকে? আমি 36ৰ পৰা 51 আৰ্টিকুলৰলৈকে আমি পাওঁ ডাইৰেক্টিভ প্ৰিন্সিপলছ। আৰু আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখনৰ পাৰ্ট নম্বৰ 4ত আমি ইণ্ডিয়ান ডাইৰেক্টিভ প্ৰিন্সিপলছ আমি পাব পাৰোঁ। গতিকে এই দুয়োটা কুৱেশ্যন খুব বেছি ইম্পৰ্টেণ্ট। তাৰপাছত আকৌ দিয়া আছে ডক্টৰ ভীমৰাও আম্বেদকাৰ ডিছক্ৰাইবছ দিছ প্ৰিন্সিপল এজ নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। মানে 99% আশা থাকে এই কুৱেশ্যনটো অহাৰ। গতিকে আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰে যাক আমি কনষ্টিটিউশ্যনখনৰ ফাদাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কওঁ, তেওঁ আমাৰ এই ডাইৰেক্টিভ প্ৰিন্সিপলছটোক তেওঁ ডিছক্ৰাইব কৰিছে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি। গতিকে আমাক কুৱেশ্যনত ডাইৰেক্টলি সুধি দিব যে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি ডক্টৰ ভীমৰাও আম্বেদকাৰে কোনখিনি সংবিধানখনৰ কোনটো কথাক কৈছে। গতিকে তেতিয়াহ'লে আমি ক'ব লাগিব যে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিক ডক্টৰ ভীমৰাও আম্বেদকাৰে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি কৈছে, খুব বেছি ইম্পৰ্টেণ্ট বুলি কৈছে। গতিকে নেক্সট দিয়া আছে দ্য DPSP বা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি এলং উইথ ফাণ্ডামেণ্টেল ৰাইটছ কণ্টেইনছ দ্য ফিলচফি অফ দ্য কনষ্টিটিউশ্যন এণ্ড ইজ দ্য চৌল অফ দ্য কনষ্টিটিউশ্যন। গতিকে ফাণ্ডামেণ্টেল ৰাইটছ আৰু DPSPয়ে আমাৰ গোটেই কনষ্টিটিউশ্যনখনৰ ফিলচফিটো দাঙি ধৰে, আৰু ভাৰতবৰ্ষৰ এই কনষ্টিটিউশ্যনখনৰ আমি আত্মা বুলি ক'ব পাৰোঁ। তাৰপাছত আকৌ দিয়া আছে ফিচাৰ্ছ। গতিকে ডাইৰেক্টিভ প্ৰিন্সিপলছত কেনেধৰণৰ আমি বৈশিষ্ট্য বা কেনেধৰণৰ কথা আমি পাব পাৰোঁ ইয়াত দিয়া আছে। These are constitutional instruction to the state in legislative, executive and administrative matters. গতিকে legislative বুলি ক'লে আমি আইন ফৰ্মুলেট কৰা বা বিভিন্ন ধৰণৰ আইন কানুন নিৰ্মাণ কৰা। এক্সিকিউটিভ বুলি ক'লে আমাৰ এখন কাৰ্যপালিকা, ন্যায়পালিকা ইয়াত নাই, জুডিচিয়েল যেতিয়া হ'ব তেতিয়া আমি ন্যায়পালিকা বুলি ক'ম। এইখন হ'ল আমাৰ কাৰ্যপালিকা। তাৰপাছত এডমিনিষ্ট্ৰেটিভ মেটাৰ্ছ। গতিকে এডমিনিষ্ট্ৰেটিভ বা কেনেধৰণে শাসন প্ৰণালী চলাব লাগে, কেনেধৰণে কাম কাজ আইন কানুনবিলাক এক্সিকিউট কৰিব লাগে, বা কাৰ্যপালিকাই কেনেধৰণে কাম কৰিব। তাৰপাছত আমাৰ বিধায়িকাই কেনেধৰণে কাম কৰিব, বা লেজিছলেটিভ এছেম্বলিয়ে আইন কানুন কেনেধৰণে বনাব, সেই গোটেই কথাবিলাক ইয়াত ইনক্লুড কৰা আছে। গতিকে সেইবাবে ইয়াত কোৱা হৈছে কনষ্টিটিউশ্যনেল ইনষ্ট্ৰাকশ্যনছ। গতিকে কিছুমান এডভাইজৰী ইনষ্ট্ৰাকশ্যন বা এডভাইচ প্ৰদান কৰা হৈছে টু দ্য ষ্টেট। গতিকে ষ্টেটবিলাকক ইন লেজিছলেটিভ বা আমাৰ যোনবিলাক বিধায়িকা, এক্সিকিউটিভ, কাৰ্যপালিকা আৰু এডমিনিষ্ট্ৰেটিভ মেটাৰ। গতিকে প্ৰশাসন কেনেধৰণে চলাব, আইন কানুন কেনেধৰণে নিৰ্মাণ কৰিব আৰু তাক কেনেধৰণে এক্সিকিউট কৰিব, সেই গোটেই কথাখিনি ইয়াত ইনক্লুড কৰা হৈছে। তাৰপাছত দি আছে ইট ৰিচেম্বলছ দ্য ইনষ্ট্ৰুমেণ্ট অফ ইনষ্ট্ৰাকশ্যনছ এনুমাৰেটেড ইন দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। গতিকে 1935 এক্টখন আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935খন আমি জানো। সেই এক্টখনৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট অফ ইনষ্ট্ৰাকশ্যন আছিলে সেইবিলাক ইয়াত ইনক্লুড কৰা হৈছে। তাৰপিছত দিয়া আছে দে কনষ্টিটিউটছ দ্য কম্প্ৰিহেনচিভ ইকনমিক, ছ'চিয়েল এণ্ড পলিটিকেল প্ৰগ্ৰাম ফৰ এ মডাৰ্ণ ষ্টেট। গতিকে এখন ষ্টেটৰ ভালদৰে ডেভেলপ কৰিবৰ কাৰণে ইকনমিক, অৰ্থনৈতিক বা সামাজিক বা ৰাজনৈতিক কেনেকুৱা ধৰণৰ এটা ৰূপৰেখা হ'ব লাগে তাৰ এটা ইয়াত প্ৰগ্ৰাম দাঙি ধৰা হৈছিলে। তাৰপিছত ইয়াত দিয়া আছে দে প্ৰমোট ছ'চিয়েল এণ্ড ইকনমিক ডেম'ক্ৰেচি। গতিকে ছ'চিয়েল, সামাজিক আৰু অৰ্থনৈতিক ডেম'ক্ৰেচি
স্থাপন কৰাৰ তেওঁলোকে প্ৰমোট কৰিছিলে বা তেওঁলোকৰ লক্ষ্য আছিলে দে এম্বডি দ্য কনচেপ্ট অফ দ্য ৱেলফেয়াৰ ষ্টেট গতিকে এখন তেওঁলোকে সুসমৃদ্ধিৰে ভৰা এখন সৰ্বাংগীন বিকাশযুক্ত ষ্টেট এখন নিৰ্মাণ কৰাৰ এই লক্ষ্যৰে এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাক ইনক্লুড কৰা হৈছে তাৰপিছত দিয়া আছে দিজ আৰ ফাণ্ডামেণ্টেল ইন দ্য গভৰ্নেন্স অফ দ্য কাণ্ট্ৰি দে আৰ নন জাষ্টিচিয়েবল গতিকে নন জাষ্টিচিয়েবল মানে কি যদি আমাৰ ষ্টেট এখনে নিজৰ পলিচি ফৰ্মুলেট কৰোঁতে ডাইৰেক্টিভ প্ৰিন্সিপলৰ ধ্যান নাৰাখে বা ডাইৰেক্টিভ প্ৰিন্সিপলৰ লগত জড়িত কৰি তেওঁলোকে পলিচি এখন ফৰ্মুলেট নকৰে তেতিয়াহ'লে আমি কোৰ্টত কেছ কৰিব নোৱাৰোঁ বা ইয়াৰ ভায়োলেশ্যন হ'লে আমি কোৰ্টত কেছ কৰিব নোৱাৰোঁ সেইবাবে ইয়াক কৈছে নন জাষ্টিচিয়েবল বা আমি কোৰ্টৰ দ্বাৰাই বা লৰ দ্বাৰাই জাষ্টিচিয়েবল নহয় ইটো মাত্ৰ এডভাইজৰীহে বা ইনষ্ট্ৰাকশ্যন কিছুমানহে ইয়াত দিয়া আছে তাৰপিছত ইয়াত দিয়া আছে ফাণ্ডামেণ্টেল অফ গভৰ্নেন্স গতিকে এখন ভালদৰে ষ্টেট এখন গভৰ্নেন্স কৰিব লাগিলে বা শাসন প্ৰশাসন ভালদৰে চলাব লাগিলে আমাৰ পলিচিবিলাক এই আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ লগত জড়িত হ'ব লাগিব আৰু আমি ষ্টেট এখনৰ বিভিন্ন ধৰণৰ পলিচি যিকোনো ধৰণৰ পলিচিবিলাক আমি যেতিয়া ভালদৰে অধ্যয়ন কৰিম তেতিয়া আমি দেখিবলৈ পাম যে প্ৰত্যেকটা পলিচিয়ে এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ এই ইনষ্ট্ৰাকশ্যনবিলাকৰ লগত জড়িত হৈ থাকে আগলৈকে আমি যিবিলাক আমাৰ ছ'চিয়েলিষ্ট প্ৰিন্সিপল আছিলে গান্ধীয়ান প্ৰিন্সিপল আমি পাম আৰু লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপল যিবিলাক আমি পাম সেই তিনিওটা কেটেগৰীৰ লগতে তিনিওটা কেটেগৰী কোনোবা নহয় কোনোবাটোৰ লগত বিভিন্ন ধৰণৰ পলিচিবিলাক জড়িত হৈ থাকে গতিকে কেনেধৰণে জড়িত হৈ থাকে সেইবিলাক আমি আগলৈকে পঢ়িম গতিকে ইয়াত আকৌ দিয়া আছে দে এপ্লাই টু বোথ ইউনিয়ন এণ্ড ষ্টেট গভৰ্ণমেণ্ট গতিকে চেণ্টাৰ আৰু ষ্টেট এই দুয়োটা গভৰ্ণমেণ্টেই ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ এই ইনষ্ট্ৰাকশ্যনবিলাক তেওঁলোকে যিকোনো পলিচি ফৰ্মুলেট কৰোঁতে এইবিলাক ৰেফাৰ কৰিব লাগে এণ্ড অল আদাৰ অথৰিটিজ all other authorities coming under the definition of state গতিকে ষ্টেট এই ডেফিনেশ্যনটোৰ আণ্ডাৰত যিবিলাক অথৰিটি আহে তেওঁ সকলোৰে বাবে এই ইনষ্ট্ৰাকশ্যনবিলাক লেখত ল'বলগীয়া গতিকে ইয়াত ক্লাছিফিকেশ্যন দিয়া আছে দ্য কনষ্টিটিউশ্যন ডাজ নট কণ্টেইন এনি ক্লাছিফিকেশ্যন অফ ডাইৰেক্টিভ প্ৰিন্সিপলছ গতিকে সংবিধানখনৰ জৰিয়তে আমাক যিবিলাক ডাইৰেক্টিভ প্ৰিন্সিপলছ আমাক প্ৰভাইড কৰা হৈছে সংবিধানখনে সেই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাক ভাগ কৰি নিদিয়ে আমি নিজেই নিজৰ সুবিধাৰ কাৰণে ভাগ কৰি লৈছোঁ আৰু বিভিন্ন ধৰণৰ কণ্টেণ্টৰ জৰিয়তে আমি কেনেধৰণৰ কণ্টেণ্ট সেই প্ৰিন্সিপলটোত বা সেই ইনষ্ট্ৰাকশ্যনটোত কেনেধৰণে কণ্টেণ্ট ইনক্লুড কৰা হৈছে সেই তাৰ বেচিছত আমি এই তিনিটা ভাগত ভাগ কৰি লৈছোঁ ইয়াত দিয়া আছে however on the basis of their content and direction they can be classified into three broad categories গতিকে তিনিটা ভাগত আমি ভাগ কৰিছোঁ কি ছ'চিয়েলিষ্ট গান্ধীয়ান আৰু লিবাৰেল ইণ্টেলেকচুৱেল গতিকে এই তিনিওটা ভাগত কিনো আমাৰ ইনষ্ট্ৰাকশ্যন আছে আমি সেই গোটেই কথাখিনি আলোচনা কৰিম গতিকে ইয়াত দিয়া আছে ছ'চিয়েলিষ্ট প্ৰিন্সিপল গতিকে ছ'চিয়েলিষ্ট প্ৰিন্সিপলত কি দিয়া আছে দিছ প্ৰিন্সিপলছ ৰিফ্লেক্ট দ্য আইডিঅলজি অফ ছ'চিয়েলিজিম গতিকে ছ'চিয়েলিজিমৰ আইডিঅলজিটো তেওঁলোকে ৰিফ্লেক্ট কৰে দে লে ডাউন দ্য ফ্ৰেমৱৰ্ক অফ এ ডেমোগ্ৰাফিক ছ'চিয়েলিষ্ট ষ্টেট এইম এট প্ৰভাইডিং ছ'চিয়েল এণ্ড ইকনমিক জাষ্টিছ গতিকে এই ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ এইম হ'ল ছ'চিয়েল আৰু ইকনমিক বা সামাজিক আৰু অৰ্থনৈতিক জাষ্টিছ প্ৰদান কৰা এণ্ড ছেট দ্য পাথ টুৱাৰ্ডছ ৱেলফেয়াৰ ষ্টেট গতিকে ৱেলফেয়াৰ ষ্টেট এখন গঠন কৰাৰ বাবে তেওঁলোকে আগবাঢ়ি যোৱাৰ এই লক্ষ্য ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ তাৰপিছত দিয়া আছে আৰ্টিকল 38 টু প্ৰমোট দ্য ৱেলফেয়াৰ অফ দ্য পিপুল বাই ছিকিউৰিং এ ছ'চিয়েল অৰ্ডাৰ permitted by justice, social, economic and political and to minimize inequalities in income, status, facilities and opportunities গতিকে সকলোৱে যাতে জাষ্টিছ পায় সামাজিক অৰ্থনৈতিক আৰু পলিটিকেল জাষ্টিছ পাব পাৰে and to minimize inequalities ইনকামৰ ক্ষেত্ৰত যিবিলাক ইনইকুৱালিটিজ আছে ষ্টেটাছ তাৰপিছত ফেচিলিটিজ যিবিলাক কোনোবাই বেছি ফেচিলিটি পায় কোনোবাই কম ফেচিলিটি পায় বা কোনোবাই দিন হাজিৰা বেছি পায় কোনোবাই কম পায় এই সকলোবিলাকৰ লগত জড়িত আৰু সকলোৱে যাতে সমান অপৰচুনিটিজ বা সমান সুবিধা পায় ইয়াৰ লগত জড়িত এই ইনষ্ট্ৰাকশ্যনবিলাক আমাৰ ছ'চিয়েলিষ্ট প্ৰিন্সিপলত আমি কনচিডাৰ কৰিম তাৰপাছত দিয়া আছে আৰ্টিকল 39 টু চিকিউৰ এ নম্বৰ দিয়া আছে গতিকে কি চিকিউৰ কৰিব লাগে দ্য ৰাইট টু এডিকুৱেট মিনছ অফ লাইভলিহুড ফৰ অল চিটিজেনছ গতিকে সকলো নাগৰিকে যাতে নিজৰ জীৱন যাপন কৰিবৰ বাবে এডিকুৱেট মিনছ পায় বা সুবিধা পায় তাৰপাছত দিয়া আছে দ্য ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ মেটেৰিয়েল ৰিচোৰ্চেছ অফ দ্য কমিউনিটি ফৰ দ্য কমন গুড গতিকে যিবিলাক মেটেৰিয়েল বস্তু যিবিলাক ডিষ্ট্ৰিবিউশ্যন হয় বা আমি জানো আমাৰ পাব্লিক ডিষ্ট্ৰিবিউশ্যন অথৰিটিৰ জৰিয়তে আমাৰ বিভিন্ন ধৰণৰ চাউল দালিৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তু ডিষ্ট্ৰিবিউট কৰা হয় গভৰ্ণমেণ্টৰ জৰিয়তে গতিকে ইয়াত কোৱা হৈছে যাতে সকলো মানুহে সমানভাৱে সকলো বস্তু
পাব পাৰে তাৰপাছত দিয়া আছে প্ৰিভেনশ্যন অফ কনচেনট্ৰেশ্যন অফ ৱেল্থ এণ্ড মিনছ অফ দ্য প্ৰডাকশ্যন গতিকে প্ৰিভেনশ্যন অফ কনচেনট্ৰেশ্যন মানে যাতে এক জেগাত বা এটা ব্যক্তিকেন্দ্ৰিক যাতে ৱেল্থ বা সম্পত্তিবিলাক বা প্ৰডাকশ্যনৰ যিবিলাক মিনছ থাকে বা উৎপাদনৰ যিবিলাক মিনছ থাকে সেইবিলাক যাতে এজন ব্যক্তিকেন্দ্ৰিক নহয় বা আমি ধৰি ল'লোঁ যে আমাৰ দেশখনত বা এখন ষ্টেটত 100 টন ধানৰ খেতি হয় যাতে সেই ধানৰ খেতিটো কেৱল মাত্ৰ 2জন বা 3জন ব্যক্তিৰ দ্বাৰা উৎপাদন কৰা নহয় সেই ধানৰ খেতিটোৰ উৎপাদনত যাতে বাকী মানুহৰ সমানে কণ্ট্ৰিবিউশ্যন থাকে আৰু যেতিয়া ধৰি লোৱা আমি এজন মানুহৰ 100 টকা আছে সেই 100 টকাটো আমি কমকৈ ধৰি ল'লোঁ বা 100 টকাৰ পৰিৱৰ্তে যদি আমি ধৰি ল'লোঁ 1 লাখ এজন মানুহৰ যদি 1 লাখ টকা সম্পত্তি থাকে গতিকে সেই 1 লাখ টকা সম্পত্তিটোৱে যাতে এজন মানুহৰ লগতে সীমিত নাথাকে আমি বহুকেইজন মানুহৰ যাতে ইয়াত ভাগ থাকে বা মানুহৰ যাতে ইকুইটেবল এটা বাৰু সমান যাতে ডিষ্ট্ৰিবিউশ্যন হ'ব পাৰে কনচেনট্ৰেশ্যন সম্পত্তিৰ বা কোনো ধৰণৰ পাৱাৰৰ যাতে এটা কনচেনট্ৰেশ্যন নহয় বা কনচেনট্ৰেশ্যন হৈ যাতে এটা এজন মানুহৰ হাতত সীমিত হৈ থাকিব নোৱাৰে গতিকে এই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাব পাৰোঁ তাৰপাছত দিয়া আছে ইকুৱেল পে' ফৰ ইকুৱেল ৱৰ্ক ফৰ মেন এণ্ড উমেন গতিকে মানুহ আৰু আমি ইতিমধ্যে জানো যে মানুহবিলাকে হাজিৰা কৰিলে যিবিলাক আমাৰ উমেন আছে বা তিৰোতা মানুহ আছে তেওঁলোকক হাজিৰা কমকৈ দিয়ে বা মেনবিলাকক হাজিৰা বেছিকৈ দিয়ে বা মতা মানুহবিলাকে হাজিৰা বেছিকৈ পায় গতিকে এইটো কথা যাতে হ'ব নোৱাৰে যাতে তেওঁলোকে নিজৰ সমান কামৰ বাবে সমান পইচা লাভ কৰিব পাৰে এই কথাবিলাক কোৱা হৈছে ছ'চিয়েলিষ্ট প্ৰিন্সিপলত তাৰপিছত দিয়া আছে প্ৰিজাৰ্ভেশ্যন অফ দ্য হেল্থ এণ্ড ষ্ট্ৰেংথ অফ ৱৰ্কাৰ্ছ এণ্ড চিলড্ৰেন এগেইনষ্ট ফৰ্চেবল এবিউজ গতিকে যাতে কোনো ধৰণৰ ফ'ৰ্চ কৰি পিনে মানুহক কাম কৰাব নোৱাৰে এই কথাবিলাক কোৱা হৈছে অপৰচুনিটিজ ফৰ হেল্ডি ডেভেলপমেণ্ট অফ চিলড্ৰেন গতিকে ল'ৰা ছোৱালীবিলাকে যাতে এটা হেল্ডি ডেভেলপমেণ্টৰ অপৰচুনিটি লাভ কৰিব পাৰে সেই কথাটো ইয়াত কোৱা হৈছে তাৰপিছত আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত কি আৰ্টিকল আমাৰ আহিব ইয়াত দিয়া আছে আৰ্টিকল 39A টু প্ৰমোট ইকুৱেল জাষ্টিছ এণ্ড টু প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য প'ৰ গতিকে যাতে দুখীয়া মানুহবিলাকে ইকুৱেল জাষ্টিছ পায় ধনীবিলাকৰ সমান আৰু প্ৰভাইড লিগেল এইড টু দ্য প'ৰ গতিকে যাতে তেওঁলোকে যিকোনো এটা কেছ কোৰ্টত যদি তেওঁলোকে যাবলগীয়া হয় তেওঁলোকে যাতে নিজে এজন উকিল হায়াৰ কৰিব নোৱাৰিলে গভৰ্ণমেণ্টৰ ফালৰ পৰা তেওঁলোকক উকিল প্ৰভাইড কৰা হয় গতিকে এইবিলাক হ'ল তেওঁলোকে প্ৰভাইড ফ্ৰী লিগেল এইড গতিকে এইবিলাক লিগেল এইড তেওঁলোকে যাতে পাবলৈ সক্ষম হয় এই কথাটো ইয়াত কোৱা হৈছে তাৰপাছত দিয়া আছে আৰ্টিকল 41 টু ছিকিউৰ দ্য ৰাইট টু ৱৰ্ক গতিকে সকলোৱে যাতে কাম কাজ কৰাৰ অধিকাৰ পায় এডুকেশ্যন এণ্ড টু পাব্লিক এছিষ্টেঞ্চ ইন কেছেছ অফ আনএমপ্লয়মেণ্ট গতিকে অল্ড এজ ছিকনেছ এণ্ড ডিচেবলমেণ্ট গতিকে এই গোটেইবিলাক কথাতে যাতে সকলোৱে সমান অধিকাৰ লাভ কৰিব পাৰে তাৰপিছত দিয়া আছে আৰ্টিকল 42 টু মেক প্ৰভিজন ফৰ জাষ্ট এণ্ড হিউমেন কণ্ডিশ্যনছ ফৰ ৱৰ্ক এণ্ড মেটাৰ্নিটি ৰিলিফ গতিকে গৰ্ভৱতী মহিলাসকলে যাতে তেওঁলোকে মেটাৰ্নিটি ৰিলিফ লাভ কৰিব পাৰে তাৰপাছত যাতে তেওঁলোকে এটা হিউমেন কণ্ডিশ্যনত বা এটা ভাল এটমছফিয়াৰত কাম কৰিব পাৰে সেই কথাটো ইয়াত কোৱা হৈছে আৰ্টিকল 43 টু ছিকিউৰ এ লিভিং ৱেজ এ ডিচেণ্ট ষ্টেণ্ডাৰ্ড অফ লাইফ গতিকে সকলোৱে যাতে এটা জীৱন নিৰ্বাহ কৰিবলৈ এটা উন্নত মানদণ্ড তেওঁলোকে ৰক্ষা কৰি চলিব পাৰে এণ্ড ছ'চিয়েল এণ্ড কালচাৰেল অপৰচুনিটিজ ফৰ অল ৱৰ্কাৰ্ছ গতিকে সামাজিক আৰু সাংস্কৃতিক সকলো ধৰণৰ অপৰচুনিটিজ বা সুবিধা তেওঁলোকে পাব পাৰে এই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাব পাৰোঁ আৰ্টিকল 43A দিয়া আছে টু টেক ষ্টেপছ টু ছিকিউৰ দ্য পাৰ্টিচিপেশ্যন অফ ৱৰ্কাৰ্ছ ইন দ্য মেনেজমেণ্ট অফ দ্য ইণ্ডাষ্ট্ৰিজ গতিকে ৱৰ্কাৰ্ছবিলাকৰো যাতে পাৰ্টিচিপেশ্যন থাকিব ইণ্ডাষ্ট্ৰিবিলাক মেনেজ কৰাৰ জৰিয়তে যাতে সকলো ধৰণৰ মালিকবিলাকৰে এটা অৰ্গেনাইজেশ্যন আছে আৰু তেওঁলোকে গোটেইখিনি ইণ্ডাষ্ট্ৰিৰ কাম কাজ ৰেগুলেট কৰি আছে তাত ৱৰ্কাৰবিলাকৰ কোনো ধৰণৰ ৰিপ্ৰেজেণ্টেশ্যন যদি সেই কমিটিখনত নাথাকে তেতিয়াহ'লে ৱৰ্কাৰবিলাকৰ যিবিলাক অসুবিধাৰ কথা থাকে সেইবিলাক কোনে ৰিপ্ৰেজেণ্ট কৰিব গতিকে কোৱা হৈছে যে ৱৰ্কাৰবিলাকৰো যাতে এই মেনেজমেণ্ট কমিটিত তেওঁলোকৰ প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যন থাকে তাৰপাছত আকৌ দিয়া আছে আৰ্টিকল 43 টু ৰিচাইড দ্য লেভেল অফ নিউট্ৰিশ্যন এণ্ড দ্য ষ্টেণ্ডাৰ্ড অফ লিভিং অফ পিপুল এণ্ড টু ইম্প্ৰুভ পাব্লিক হেল্থ গতিকে যাতে পাব্লিক হেল্থ ইম্প্ৰুভ কৰিব পাৰি ষ্টেণ্ডাৰ্ড অফ লিভিং ইম্প্ৰুভ কৰিব পাৰি আৰু নিউট্ৰিশ্যনৰ ক্ষেত্ৰত খাদ্যৰ যাতে সকলোৱে এটা গুণাগুণ মেইনটেইন কৰি খাব ল'ব পাৰে এই গোটেই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাওঁ এইবিলাক হ'ল ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন ষ্টেটবিলাকে বিভিন্ন ধৰণৰ পলিচি ফৰ্মুলেট কৰোঁতে এই কথাবিলাক মনত ৰাখিব লাগে তাৰপাছত দিয়া আছে গান্ধীয়ান প্ৰিন্সিপল বা আমি গান্ধীয়ান প্ৰিন্সিপল বুলি কাক কওঁ আৰু গান্ধীয়ান প্ৰিন্সিপলত কি কথা আহে ইয়াত দিয়া আছে দিছ প্ৰিন্সিপলছ আৰ বেছড অন গান্ধীয়ান আইডিঅ'লজি গতিকে মহাত্মা গান্ধীৰ আইডিঅ'লজিৰ লগত এই প্ৰিন্সিপলবিলাক মেল খায় কাৰণে ইয়াক গান্ধীয়ান প্ৰিন্সিপল বুলি কোৱা হয় তাৰপাছত দিয়া আছে দে ৰিপ্ৰেজেণ্ট দ্য প্ৰগ্ৰাম অফ ৰিকনষ্ট্ৰাকশ্যন
initiated by Gandhi during the national movement. In order to fulfill the dreams of Gandhi, some of his ideas were included as directive principles. গতিকে আমাৰ মহাত্মা গান্ধীৰ যিবিলাক তেওঁৰ আইডিঅলজি আছিলে বা তেওঁৰ যিখিনি ভিজন আছিলে সেই গোটেইখিনি কথা ফুলফিল কৰাৰ বাবে কিছুমান আমাক ডাইৰেক্টিভ প্ৰিন্সিপলছ ইনক্লুড কৰা আছে। গতিকে সেই কথাবিলাক হ'ল আৰ্টিকল 40ৰ জৰিয়তে to organize village panchayat to function as units of self government. গতিকে আমি জানো ভিলেজ বিলাকত যাতে পঞ্চায়ত থাকে আৰু তেওঁলোকে যাতে নিজৰ প্ৰবলেম বিলাক নিজে সলভ কৰাত তেওঁলোকৰ ভাগিদাৰী দিব পাৰে এই কথাটো ইয়াৰ উল্লেখ কৰা আছে। আৰ্টিকল 43 to promote cottage industries. গতিকে cottage industry promote কৰা on an individual or cooperation basis in rural areas. গতিকে rural area বা গাঁৱলীয়া অঞ্চলত যাতে cottage industry সৰু ইণ্ডাষ্ট্ৰী বিলাক ইণ্ডিভিজুৱেল লেভেলত বা সোসাইটি লেভেলত প্ৰমোট কৰিব পাৰি সেই কথাটোৰ প্ৰতি গুৰুত্ব দিয়া। আৰ্টিকল 46 to promote the educational and economic interest of SC and STs and other weaker section of the society and to protect them from social injustice and exploitation. গতিকে যাতে socially backward classৰ মানুহবিলাকৰ ST SC বা backward class তেওঁলোকৰ যাতে এক্সপ্লইটেশ্যন কোনো কৰিব নোৱাৰে, তেওঁলোকে যাতে সামাজিকভাৱে ইনজাষ্টিছ সহ্য কৰিবলগীয়া নহয়, তেওঁলোকক যাতে সামাজিকভাৱে ন্যায় প্ৰদান কৰিব পাৰি, তেওঁলোকৰ ইকনমিকভাৱে তেওঁলোকে যাতে আৰু এডুকেশ্যন এটা প্ৰপাৰ এডুকেশ্যন এটা তেওঁলোকে পাব পাৰে জীৱনত আগবাঢ়ি যোৱাৰ বাবে তাৰ প্ৰতি লক্ষ্য ৰখাৰ কথা কোৱা হৈছে। Article 47 মতে ইয়াত দিয়া আছে to prohibit the consumption of intoxicating drinks and drugs which are injurious to health. গতিকে তেওঁ গান্ধীয়ান প্ৰিন্সিপলত আকৌ উল্লেখ কৰা আছে যে আৰ্টিকল 47 মতে যাতে মানুহে মাদক দ্ৰব্য সেৱন কৰি নিজৰ ইনটক্সিকেটিং ড্ৰিংকছ সেৱন কৰি যাতে নিজৰ স্বাস্থ্যৰ ক্ষতি কৰিব নোৱাৰে বা তেওঁলোকে এই ইনজুৰিয়াছ টু হেল্থ বা স্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক যাতে দ্ৰব্যবিলাক সেৱন কৰাত মানুহক বাধা প্ৰদান কৰে চৰকাৰৰ প্ৰতি। আমি জানো যে চিগাৰেটৰ পেকেট এটাত তাৰ 80% বা 70% এৰিয়া এটাত আমি 80% বা 70% এৰিয়া এটাত আমি কেঞ্চাৰ কজ কৰে এই চিগাৰেটটোৱে কেঞ্চাৰৰ কাৰণ বুলি আমি এটা এডভাৰটাইজ পাব পাৰোঁ। গতিকে এইবিলাক হ'ল এই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাকৰ লগত জড়িত কৰি কিছুমান পলিচি ইনক্লুড কৰে। গতিকে যদি মানুহ এটাই ক্ষতিকাৰক দ্ৰব্য এটা বিক্ৰী কৰে তাৰ 70 বা 60% এৰিয়া এটাত তাৰ হেল্থৰ ক্ষতি কি হ'ব তাৰ ওপৰত এটা বিজ্ঞাপন দিব লাগিব, মানুহবিলাকে যাতে গম পায় আৰু তথাপিও যাতে মানুহবিলাকে সেই কথাটোৰ প্ৰতি এৱেৰনেছ এটা হয় যে এইটো খালে দেহাৰ প্ৰতি ক্ষতিকাৰক। গতিকে এনেধৰণৰ প্ৰিন্সিপলবিলাক এনেধৰণৰ পলিচিবিলাক আমি ইয়াৰ লগত ৰিলেট কৰিব পাৰোঁ। তাৰপাছত আকৌ দিয়া আছে আৰ্টিকল 48 to prohibit the slaughter of cows. গতিকে আমাৰ যিবিলাক গৰুৰ বেপাৰ বাণিজ্য বা আমাৰ যিবিলাক গৰুৰ লগত জড়িত ব্যৱসায় থাকে বা বিভিন্ন ধৰণৰ গৰুৰ আমি জানো অবৈধভাৱে সৰবৰাহ কৰা হয় এইবিলাক বন্ধ কৰাৰ কথা কোৱা হৈছে। ইয়াত দিয়া আছে ক্লেভছ এণ্ড আদাৰ মেলছ এণ্ড ডট কেটেলছ এণ্ড টু ইম্প্ৰুভ দেয়াৰ ব্ৰিডছ। গতিকে তেওঁলোকৰ যোনটো ব্ৰিড থাকে বা তেওঁলোকৰ যোনটো স্বাস্থ্য থাকে বা তেওঁলোকৰ প্ৰপাৰ ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে যাতে এটা হেল্ডি এটমস্ফিয়াৰত ডাঙৰ দীঘল হ'ব পাৰে বা গৰুৰ প্ৰতি আমাৰ ভাৰতবৰ্ষত জানো খুব বেছি শ্ৰদ্ধা ভাৱ থাকে। গতিকে যাতে তেওঁলোকক প্ৰটেক্ট কৰিব পাৰি তেনেকুৱা এটা এটমস্ফিয়াৰ বা এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰাৰ কথা কোৱা হৈছে। তাৰপাছত আকৌ লিবাৰেল আৰু ইণ্টেলেকচুৱেল প্ৰিন্সিপল আমি কি পাব পাৰোঁ। গতিকে লিবাৰেল আৰু ইণ্টেলেকচুৱেল প্ৰিন্সিপলত আমি কেইটামান প্ৰিন্সিপল ইনক্লুড কৰিব পাৰোঁ। সেইকেইটা হ'ল দ্য প্ৰিন্সিপলছ ইনক্লুডেড ইন দিছ কেটেগৰী ৰিপ্ৰেজেণ্টছ দ্য আইডিঅলজি অফ লিবাৰেলিজম। আৰ্টিকল 44 গতিকে আৰ্টিকল 44ৰ জৰিয়তে ইয়াত দিয়া আছে টু চিকিউৰ ফৰ অল চিটিজেনছ এ ইউনিফৰ্ম চিভিল কোড থ্ৰু আউট দ্য কাণ্ট্ৰি। গতিকে এখন ইউনিফৰ্ম চিভিল কোড স্থাপন কৰাৰ কথা কোৱা হৈছে গোটেই থ্ৰু আউট দ্য কাণ্ট্ৰি। গতিকে সকলোৰে বাবে যাতে সমানে এটা জাষ্টিছ পাব পাৰে সেইবাবে ইউনিফৰ্ম চিভিল কোডৰ কথা ইয়াত কোৱা হৈছে। আৰ্টিকল 45 টু প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ। গতিকে 45ৰ মতে যাতে ল'ৰা ছোৱালীবিলাকক আৰ্লি চাইল্ডহুড কেয়াৰ প্ৰদান কৰিব পাৰে। গতিকে ইয়াৰ জৰিয়তে আমি এটা কথা মন কৰিব পাৰোঁ যে আমি আজিকালি দেখোঁ গাঁৱে ভূঞে বিভিন্ন ধৰণৰ অংগনবাদী কেন্দ্ৰ আমি দেখিবলৈ পাওঁ। গতিকে এই অংগনবাদী কেন্দ্ৰবিলাকৰ জৰিয়তে এই চাইল্ডহুডৰ এটা আৰ্লি কেয়াৰ এনচিয়ৰ কৰা হৈছে বা ল'ৰা ছোৱালীবিলাকে যাতে এটা তেওঁলোকৰ চাইল্ডহুডৰ এটা আৰ্লি ষ্টেজত এটা ভাল কেয়াৰ পাব পাৰে এই অংগনবাদী চেণ্টাৰবিলাকৰ জৰিয়তে সেই কথাটো এনচিয়ৰ কৰা হৈছে। গতিকে আমি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পলিচিবিলাক আমি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ লগত ৰিলেট কৰিব পাৰোঁ আৰু পলিচিবিলাক ইয়াৰ লগত লক্ষ্য ৰাখিয়েই আমাৰ পলিচি বনোৱা হয়। গতিকে ইয়াত কোৱা হৈছে যে
গতিকে ইয়াত কোৱা হৈছে টু প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ফৰ অল চিটিজেনছ আনটিল দে কমপ্লিট দ্য এজ অফ 6 years গতিকে তেওঁলোকে যাতে প্ৰপাৰ এটা এডুকেশ্যন পাব পাৰে গতিকে এই কথাটো আমি ইতিমধ্যে উদাহৰণ সহকাৰে বুজি ল'লোঁ তাৰপিছত দিয়া আছে আৰ্টিকল 48 টু অৰ্গেনাইজ এগ্ৰিকালচাৰ এণ্ড এনিমেল হাজবেণ্ডাৰী অন মডাৰ্ণ এণ্ড চাইণ্টিফিক লাইনছ গতিকে বৈজ্ঞানসন্মতভাৱে যাতে এগ্ৰিকালচাৰ আৰু এনিমেল হাজবেণ্ডাৰীৰ লগত মানুহবিলাকক ট্ৰেইনিং দিব পাৰি তেওঁলোকক যাতে এই ক্ষেত্ৰত আগুৱাই লৈ যাব পাৰি এই কথাটো আৰ্টিকল 48ৰ জৰিয়তে কোৱা হৈছে আৰ্টিকল 48 দিয়া আছে টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড টু ছেফগাৰ্ড ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ গতিকে আমি যাতে আমি বন্যপ্ৰাণী সংৰক্ষণ কৰিব লাগে ফৰেষ্ট এনভাইৰনমেণ্ট সংৰক্ষণ কৰিব লাগে এই কথাটো আৰু আমি সদায় আমাৰ এনভাইৰনমেণ্টটো ইম্প্ৰুভ কৰাৰ দিশে আমি কাম কাজ কৰি যাব লাগে বুলি আৰ্টিকল 48 ইয়াত দিয়া আছে আৰ্টিকল 49ত দিয়া আছে টু প্ৰটেক্ট অবজেক্টছ প্লেচেছ এণ্ড মনুমেণ্টছ অফ হিষ্টৰিক ইণ্টাৰেষ্ট এণ্ড নেশ্যনেল ইম্পৰ্টেঞ্চ গতিকে আমাৰ ভাৰতবৰ্ষৰ যিবিলাক হিষ্টৰিক প্লেচেছ আছে সেইবিলাক আমাৰ প্ৰটেক্ট কৰাৰ আমাৰ দায়িত্ব আছে আৰু নেশ্যনেল ইম্পৰ্টেঞ্চৰ লগত জড়িত আমাৰ যিবিলাক মনুমেণ্টছ আছে ঠাই আছে সেই গোটেইবিলাক আমাৰ প্ৰটেক্ট কৰাটো আমাৰ এটা দায়িত্ব বা আমি ষ্টেটৰ এটা দায়িত্ব বুলি ইয়াত কোৱা হৈছে তাৰপিছত দিয়া আছে আৰ্টিকল 50 টু ছেপাৰেট দ্য জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ ইন দ্য পাব্লিক ছাৰ্ভিচেছ অফ দ্য ষ্টেট গতিকে ষ্টেট বা আমাৰ চেণ্টাৰ বা ষ্টেট দুয়োটা কথাতেই আমাৰ যাতে এক্সিকিউটিভ বা কাৰ্যপালিকা যাতে ন্যায়পালিকাৰ লগত ছেপাৰেট হয় তেওঁলোকৰ যাতে মাজত কোনো ধৰণৰ ইণ্টাৰ ৰিলেশ্যন নাথাকে তেওঁলোকে যাতে ইণ্ডিপেণ্ডেণ্ট হিচাপে কাম কৰিব পাৰে সেই কথাটোৰ প্ৰতি লক্ষ্য কৰাৰ কথা কোৱা হৈছে আকৌ দিয়া আছে আৰ্টিকল 51 টু প্ৰমোট ইণ্টাৰনেশ্যনেল পিচ গতিকে আন্তৰ্জাতিক আমি শান্তি সমৃদ্ধি আমি প্ৰমোট কৰাৰ কথা কোৱা হৈছে ষ্টেট বা আমাৰ চেণ্টাৰক তাৰপাছত দিয়া আছে ছিকিউৰিটি এণ্ড টু মেইনটেইন জাষ্ট এণ্ড অনাৰেবল ৰিলেশ্যনছ বিটুইন নেশ্যনছ গতিকে আমি নেইবাৰিং নেশ্যনবিলাকৰ লগত বা আমি জানো আজিকালি গ্ল'বেলাইজেশ্যনৰ জৰিয়তে প্ৰত্যেকখন দেশে আন এখন দেশৰ লগত জড়িত হৈ থাকে বা বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্যৰ জৰিয়তে আমাৰ তাত এক্সেছ থকা গুডখিনি আমি এক্সপৰ্ট কৰোঁ আৰু বাকী দেশৰ পৰা আমাক লাগতিয়াল যিখিনি গুডছ বা প্ৰডাক্ট থাকে সেইখিনি আমি ইম্পৰ্ট কৰোঁ গতিকে এনেধৰণে গোটেইবিলাক দেশে এখনে আনখনৰ লগত জড়িত হৈ থাকে গতিকে সেই ক্ষেত্ৰত আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ জৰিয়তে কোৱা হৈছে যে আমি আন্তৰ্জাতিক শান্তি সমৃদ্ধি যাতে আমি প্ৰমোট কৰিব পাৰোঁ ছিকিউৰিটিৰ প্ৰতি লক্ষ্য ৰাখি তাৰপাছত যাতে আমি এটা অনাৰেবল ৰিলেশ্যন এটা আমি মেইনটেইন কৰিব পাৰোঁ সেই কথাটো ইয়াত কোৱা হৈছে তাৰপিছত দিয়া আছে টু ফষ্টাৰ ৰেচপেক্ট অফ ইণ্টাৰনেশ্যনেল ল এণ্ড ট্ৰিটি অব্লিগেশ্যনছ এণ্ড টু এনকাৰেজ ছেটেলমেণ্ট অফ ইণ্টাৰনেশ্যনেল ডিছপিউটছ বাই আৰ্বিট্ৰেশ্যন গতিকে ইয়াত কোৱা হৈছে যে আমাৰ বিভিন্ন ধৰণৰ যিবিলাক ইণ্টাৰনেশ্যনেল ডিছপিউটছ থাকে দুখন কাণ্ট্ৰিৰ মাজত কেতিয়াবা বাক বিতণ্ডা হৈ যায় আৰু সেই কথাবিলাক যাতে আলোচনাৰ মাধ্যমেৰে আমাৰ সলভ কৰিব পাৰে সেই কথাবিলাকৰ প্ৰতি আৰু ইণ্টাৰনেশ্যনেল যিবিলাক ট্ৰিটি কৰা হৈছে তাৰ প্ৰতি সকলোকে ৰেচপেক্ট ভাৱ আৰু তাৰ ফ'ল' কৰাৰ বাবে সকলোকে এই আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলৰ জৰিয়তে কোৱা হয় তাৰপাছত আকৌ এই নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ এইকেইটা আমি অলৰেডি ষ্টাডি কৰিলোঁ নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ কেইটা তথাপি আমি নেক্সট পাৰ্টত নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ কেইটা আমি চাম তাৰ লগতে চাম আমি ডাইৰেক্টিভছ আউটছাইড পাৰ্ট 4 গতিকে আমি পাৰ্ট 4ৰ কনষ্টিটিউশ্যন ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ বাহিৰৰ কেইটামান আমি এডভাইজৰী ডাইৰেক্টিভছ আমি ষ্টাডি কৰিম তাৰ লগতে আমি চাম ডিষ্টিংশ্যন বিটুইন ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ গতিকে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আৰু আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলৰ মাজত আমাৰ কেনেধৰণৰ ডিফাৰেঞ্চ আছে সেই কথাটো আমি আলোচনা কৰিম নেক্সট পাৰ্টত আকৌ আমি নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক চাম গতিকে আমি এই পাৰ্টটোত চালোঁ আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ কি তাৰ ক্লাছিফিকেশ্যন আৰু আমি তাৰ গান্ধীয়ান তাৰপাছত ছ'চিয়েলিষ্ট আৰু লিবাৰেল ইণ্টেলেকচুৱেল আমি প্ৰিন্সিপলবিলাক ষ্টাডি কৰিলোঁ গতিকে এই ক্ষেত্ৰত আমি পৰীক্ষাৰ বাবে মন কৰিবলগীয়া কথাবিলাক হ'ল আমাৰ আৰ্টিকল 36 টু 51লৈকে আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি পাব পাৰোঁ কনষ্টিটিউশ্যনৰ পাৰ্ট 4ত তাৰপাছত আকৌ আমি ডক্টৰ ভীমৰাও আম্বেদকাৰে নবেল ফিচাৰ্ছ বুলি কৈছে আমাৰ DPSP তাৰপাছত DPSPবিলাক হ'ল কিছুমান এডভাইজৰী আমাৰ কনষ্টিটিউশ্যনৰ জৰিয়তে কিছুমান এডভাইচ প্ৰদান কৰা হৈছে চেণ্টাৰ আৰু ষ্টেটক যাতে তেওঁলোকে নিজৰ পলিচি ফৰ্মুলেট কৰোঁতে আৰু বিভিন্ন ধৰণৰ এডমিনিষ্ট্ৰেটিভ কাম কাজবিলাক এক্সিকিউটিভ কাম কাজবিলাক বা তেওঁলোকক এক্সিকিউটিভ কাৰ্যপালিকা তাৰপাছত তেওঁলোকৰ শাসন প্ৰশাসন প্ৰণালী আৰু লগতে বিধায়িকাৰ কিছুমান এডভাইজৰী তেওঁলোকে ইনষ্ট্ৰাকশ্যন প্ৰদান কৰিছে আৰু তাৰ জৰিয়তে বিভিন্ন ধৰণৰ পলিচিবিলাক ফৰ্মুলেট কৰাৰ কথা কৈছে এখন ৱেলফেয়াৰ ষ্টেট গঠন কৰাৰ নিমিত্তে তাৰপাছত আমি এই যিবিলাক আমাৰ প্ৰিন্সিপল বা আমাৰ যিবিলাক এডভাইজৰী
যিবিলাক ইনষ্ট্ৰাকশ্যন প্ৰদান কৰা হৈছিলে কনষ্টিটিউশ্যনে সেইবিলাক কোনো ধৰণৰ ক্লাছিফিকেশ্যন কৰা নাই, সেইবিলাক জাষ্ট প্ৰদান কৰিছে। আৰু আমি তাক আইডিঅ'লজি বেচিছত আমি এই তিনিটা ভাগত ভাগ কৰি লৈছিলোঁ, ছ'চিয়েলিষ্ট, গান্ধীয়ান আৰু লিবাৰেল আৰু ইণ্টেলেকচুৱেল। গান্ধীয়ানত আমি চাইছিলোঁ যে গাঁওবিলাকত বিভিন্ন ধৰণৰ পঞ্চায়তৰ ক্ৰিয়েট কৰা বা আমি কটেজ ইণ্ডাষ্ট্ৰীবিলাক প্ৰমোট কৰা, এনেধৰণৰ কথাবিলাক আমি গান্ধীয়ান প্ৰিন্সিপলত চাইছিলোঁ। তাৰপিছত লিবাৰেল ইণ্টেলেকচুৱেলত আমি চাইছিলোঁ যে মানুহ এজনে যাতে আৰ্লি চাইল্ড কেয়াৰ পাব পাৰে তাৰ বাবে অংগনবাদী স্থাপন কৰা, বিভিন্ন ধৰণৰ জৰিয়তে। তাৰপিছত আমি ছ'চিয়েলিষ্ট আমি প্ৰিন্সিপলৰ জৰিয়তে চাইছিলোঁ যে মানুহ এজনে সামাজিকভাৱে সকলো যাতে ন্যায় পাব পাৰে। গতিকে এই গোটেই কথাবিলাক আমি ষ্টাডি কৰিলোঁ। গতিকে নেক্সট পাৰ্টত আমি আকৌ ডাইৰেক্টিভ প্ৰিন্সিপলৰ লগত ফাণ্ডামেণ্টেল ৰাইটছৰ কেনেধৰণৰ পাৰ্থক্য আছে আৰু নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ বুলি আমি কেইটামান ডাইৰেক্টিভ প্ৰিন্সিপলছ পাম, সেই গোটেই কথাকেইটা। আৰু পাৰ্ট 4ৰ বাহিৰেও কেইটামান আমি ডাইৰেক্টিভ প্ৰিন্সিপল ষ্টাডি কৰিম নেক্সট পাৰ্টত। গতিকে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং।